নমস্কাৰ জে আৰ টেকনিকেল এণ্ড জব ইনফৰ্মেশ্যন ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ইণ্ডিয়ান ডিফেন্সত প্ৰায় ভালখিনি প'ষ্ট মুকলি কৰা হৈছে আৰু এই প'ষ্টবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব বয়স কিমান হ'ব লাগিব এই পদবিলাকৰ চিলেকশ্যন প্ৰচেছ কি আজিৰে ভিডিঅ'টোত আমি সবিশেষ জনাম যদি আপোনালোকে এই ইণ্ডিয়ান ডিফেন্সত আপোনালোকে চাকৰি কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকিব ইয়াৰ এপ্লাই কেতিয়া হ'ব এপ্লাই ষ্টাৰ্ট কেতিয়া হ'ব আজিৰে ভিডিঅ'টোত আপোনালোকক সকলোবিলাক জনাম তো যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আগানটো প্ৰেছ কৰি দিব যাতে এনেধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনবিলাক লগে লগ পাই যায় ত' ফ্ৰেণ্ড বলক পলম নকৰে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ফ্ৰেণ্ড চাওক ইণ্ডিয়ান কোষ্ট গাৰ্ড ডিপাৰ্টমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ ইণ্ডিয়ান কোষ্ট গাৰ্ডত প্ৰায় ভালখিনি প'ষ্ট মুকলি কৰা হৈছে ত' এই যিটো অৰ্গেনাইজেশ্যন নেম হৈছে ইণ্ডিয়ান কোষ্ট গাৰ্ড চমুকৈ ইয়াক আই চি জি বুলি কোৱা হয় আৰু এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অনলাইনৰ জৰিয়তে এই পদবিলাকত এপ্লাই কৰিব পাৰিব আৰু ইয়াত যিটো ইণ্ডিয়ান ডিফেন্স ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ যিটো প'ষ্ট নেম সেইটো হৈছে নাবিক জেনেৰেল ডিটিৰ কাৰণে এই পদসমূহ মুকলি কৰা হৈছে আৰু ইয়াৰ আপোনালোকৰ এই জব লকেশ্যনটো হ'ব অল ইণ্ডিয়া আৰু এই পদবিলাকৰ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব তেৰ ফেব্ৰুৱাৰী দুহেজাৰ চৌবিছৰ পৰা অৰ্থাৎ তেৰ ফেব্ৰুৱাৰীৰ পৰা এই পদবিলাকত এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব আৰু এই পদবিলাকত এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে সাতাইছ ফেব্ৰুৱাৰী তো সাতাইছ ফেব্ৰুৱাৰীৰ আগত আপোনালোকে যদি এই পদবিলাকত এপ্লাই কৰিম বুলি ভাবি আছে তেনেহ'লে এইটো আগত আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এয়া যিটো এক্সাম হ'ব এপ্ৰিলত এপ্ৰিল মাহত ইয়াৰ এক্সাম হ'ব আৰু ইণ্ডিয়ান কোষ্ট গাৰ্ড এজ লিমিট অৰ্থাৎ এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ বয়স মিনিমাম ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম বাইছ বছৰ হ'ব লাগিব আৰু যিটো বয়সৰ হেৰিটো দিছে ডেটটো দিছে সেইটো হৈছে এক ছেপ্তেম্বৰ দুহেজাৰ দুই অৰ্থাৎ এক ছেপ্টেম্বৰ দুহেজাৰ দুইৰ পৰা আপোনালোকে একত্ৰিছ আগষ্ট দুহেজাৰ ছয় যোৱাৰ ভিতৰত আপোনালোকে জন্ম হ'ব লাগিব আৰু এট এজ ৰিলেক্সেশ্যন দিয়া হ'ব আপোনালোকক এছ চি এছ টিৰ কাৰণে পাঁচ বছৰ আৰু অ' বি চি এম অ' বি চিৰ কাৰণে তিনি বছৰ এইজ দিয়া হ'ব ইণ্ডিয়ান কোষ্টগাৰ্ড ভেকেঞ্চি ইয়াত বহুতো ধৰণৰ বহুতো প'ষ্ট আছে ইয়াত ট'টেল প'ষ্ট আছে টু ছিক্সটিটা দুইশ ষাঠিটা প'ষ্ট আছে আৰু ইয়াত বহুতো ৰিজনৱাছ প'ষ্টবিলাক ভগাই দিছে আৰু এইবিলাক গোটেইবিলাক যদি আমি ক'বলৈ যোৱা নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব তো আপোনালোকে ডেছক্ৰিপশ্যনত বক্সত লিংকটো দি দিম আপোনালোকে গোটেই ন'টিফিকেশ্যনেখিনি চাব পাৰিব এই পদবিলাকত এপ্লাই কৰা কোৱালিফিকেশ্যন হৈছে যদি আপোনালোকে নাবিক জেনেৰেল এপ্লাই কৰে তেনেহ'লে আপোনালোকৰ টেন প্লাছ টু অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব লগতে আপোনালোকে মেথছ ফিজিক্স ছাবজেক্টটো থাকিব লাগিব আৰু আপোনালোকে ইয়াত ইলি ইলিজিবিলিটি কণ্ডিশ্যন হৈছে অনলাইন এপ্লিকেশ্যন আৰ ইনভাইট মেইল কেণ্ডিডেট মেইল ইন ইণ্ডিয়া চিটিজেন অৰ্থাৎ আপোনালোকে এই পদবিলাকত অনলি ল'ৰা ল'ৰাই কেণ্ডি ল'ৰা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ যিটো এই পদবিলাকত এপ্লাই কৰিবলৈ হ'লে এপ্লিকেশ্যন ফিজ জেনেৰেল অ' বি চি আৰু ই ডিব্লিউ চৰকাৰে তিনিশ টকা এপ্লিকেশ্যন ফিজ দিব লাগিব এছ টি এছ চি কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে পে'মেণ্ট মোডটো হৈছে অনলাইন অনলাইনৰ জৰিয়তে আপোনালোকে এপ্লিকেশ্যন ফিজটো দিব পাৰিব আৰু ইয়াত যিটো ছিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছটো হৈছে আপোনালোকৰ প্ৰথমতে কম্পিউটাৰ বেষ্ট ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব অৰ্থাৎ কম্পিউটাৰ বেছ টেষ্ট আপোনালোকৰ ছেকেণ্ড টেষ্টত আপোনালোকৰ ফিজিকেল এণ্ড এছাইনমেণ্ট টেষ্ট অনুষ্ঠিত হ'ব তাৰপিছত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব তাৰপিছত শেষত আপোনালোকৰ মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব ফিজিকেল ফিটনেছ টেষ্টৰ কাৰণে আপোনালোকৰ ওৱান পইণ্ট ছিক্স কিলোমিটাৰ ৰানিং কৰিব লাগিব টাইম দিব আপোনালোকৰ সাত মিনিট আৰু বিছ স্কোৱাড আপ মাৰিব লাগিব আৰু টেন পুচ আপ মাৰিব লাগিব এইখিনি হৈছে ইণ্ডিয়ান কোচ গাৰ্ডৰ নাভিক জেনেৰেল ডিটিৰ চিলেকশ্যন প্ৰচেছ আৰু এই ভিডিঅ'টোৰ এইখিনিয়ে আছিল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ